বদরুদ্দিন আজমলৰ গৃহ সমষ্টিত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযান যমুনামুখৰ নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰূপক শৰ্মাৰ হৈ ধৰ্মীয় সংখ্যালঘু বসতি প্ৰধান অঞ্চলটোত মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ চাবলৈ বহু সংখ্যক লোকে ভিৰ কৰে ডবকাৰ নেহৰু ময়দানৰ সভাখনত অৱশ্যে দেখা নগ'ল ব্যাপক জনসমাগম মুখ্যমন্ত্ৰীৰ ভাষণ কালত সমীপৰ মছজিদৰ পৰা বাঁহি অহা আজানক সন্মান জনাই আজান শেষ নোহোৱা পৰ্যন্ত বক্তব্য স্থগিত ৰাখে ডবকাৰ পৰা আব্দুল কাদিৰ ৰিপৰ্ট প্ৰাগ নিউজ